যি সময়ত অসমীয়া যুবক যুৱতী চাকৰি বাকৰি সন্ধানত আচলতে হাবাতৰি খাইছে, বহিৰাজ্যত গৈ হাবাতৰি খাব লগা হৈছে, সেই সময়ত নিজৰ যিখন বাকৰি, নিজৰ বাকৰিখনক লৈ আচলতে কেনেধৰণ যদি কেনেধৰণে স্বাৱলম্বী হ'ব পাৰি তাৰ এটা সুন্দৰ নিদৰ্শন এই মুহূৰ্তত দেখাইছে টিয়কৰ এজন উঠি অহা শিক্ষিত যুৱক, তেখেত হৈছে সীমান্ত গগৈ। টিয়কৰ কাৱৈমাৰী এটা অতি ভিতৰুৱা অঞ্চল, নৈপৰীয়া এটা অঞ্চল, অঞ্চলৰ এই সীমান্ত গগৈয়ে আজি তাৰিখত আদৰ্শ কঢ়িয়াইছে বহু উঠি অহা যুৱক যুৱতীলৈ। আৰু এই মুহূৰ্তত সেই সীমান্ত গগৈ আচলতে যিখন সেউজীয়া পথাৰ বা সেউজীয়া যিখন বাকৰি, বাকৰিৰ ভিজুৱেলছ আমাৰ ND24 যিগৰাকী ভিডিঅ' জাৰ্নেলিষ্টে ইতিমধ্যে দেখাই আছে, এইখন হৈছে সীমান্ত গগৈৰ যিখন বাকৰি। এজন অতি শিক্ষিত, মেধাসম্পন্ন, স্নাতক ডিগ্ৰীধাৰী এজন যুৱক, যিজন যুৱকে আজি তাৰিখত কিন্তু চাকৰিৰ পাছত নদৰি নিজৰ যি সক্ষমতা, নিজৰ যি একাগ্ৰতাৰ বিনিময়ত আচলতে এনেধৰণে আজি তাৰিখত এই সেউজীয়া সপোন দুচকুত লৈ আচলতে এই পথাৰমুখী হৈছে, আৰু যাৰ বাবে আজি তাৰিখত এজন সফল, এই মুহূৰ্তত আমি সফল বুলি ক'ব লাগিব। কাৰণ যিজন সীমান্ত গগৈৰ আজি খেতিপথাৰৰ যি পাচলিয়ে হওক বা তেখেতৰ যি ভূত জলকীয়া আজি তাৰিখত কিন্তু ৰাজ্য তথা বহিৰাজ্যলৈও কিন্তু লৈ যাবলৈ সক্ষম হৈছে। এই মুহূৰ্তত মই সীমান্ত গগৈ আমাক স্ক্ৰীণত লৈ আহিব বিচাৰিছোঁ। শুভেচ্ছা জনাইছোঁ, আপোনাৰ যি পদক্ষেপ, আপোনাৰ যেনেধৰণে আপুনি যেনেধৰণে কামখিনি কৰি গৈছে আমি দেখিছোঁ। আচলতে আপোনাক দেখি এতিয়া আপোনাৰ কাষলৈ কিন্তু বহুত আপোনাৰ লগৰ বন্ধু বান্ধৱ চাপি আহিছে যে খেতি কৰিব লাগে। মই পোনে পোনে এইটো কথা জানিব বিচাৰিছোঁ, কি কি কাম কৰিছা, কি কি খেতিৰ লগত আপুনি এই মুহূৰ্তত জড়িত, আৰু কিমান মানুহ আচলতে জড়িত হৈছে এই মুহূৰ্তত? পোনপ্ৰথমে আপোনাক ধন্যবাদ জনাইছোঁ মোৰ ওচৰলৈ আহি মোক অকণমান এক উৎসাহ দিয়াৰ বাবে। প্ৰথম কথা হৈছে কি, আমি এই খেতিটো বৰ্তমান মোৰ লগত যথেষ্টখিনি ল'ৰা আচলতে উঠি অহা নৱপ্ৰজন্ম বা যুৱপ্ৰজন্ম বুলি ক'লে আগতে খেতিৰ প্ৰতি এলাহ আছিলে বা খেতি কৰি পেলাই মানুহ এজন স্বাৱলম্বী হ'ব পাৰি জানো বা পইচা তাৰ পৰা আহে জানো, তাৰ পৰা আউটপুট পাই জানো, সেই যিটো পুৰণিকলীয়া কৃষি পদ্ধতি দেখি দেখি সকলোখিনি ইয়াৰ পৰা দিশখৰা হৈ গৈছিলে বা চাকৰি বা কোম্পানী বা বেলেগ কামৰ মানুহখিনিয়ে মন নিয়াইছিলে। কিন্তু বৰ্তমান মই যেতিয়া বিভিন্ন ধৰণৰ খেতি কৰি বিশেষকৈ ভোট জলকীয়াই টাৰ্ণিং পইণ্ট বুলি ক'ব লাগিব, ইউ টাৰ্ণ বুলি ক'ব লাগিব মোৰ জেগাত, যে ভোট জলকীয়াটো যেতিয়া মানুহে দেখিলে যে লাভদায়ক, পইচা পায় ইয়াৰ পৰা, এইটো বস্তুৰ ডিমাণ্ড আছে, গতিকে আজিকালি উঠি অহা নৱ যুৱপ্ৰজন্মখিনি বিভিন্ন ধৰণৰ মানুহে মোক ফেচবুকতে হওক, মেছেঞ্জাৰতে হওক, বিভিন্ন ধৰণৰ মানুহে মোক সোধে যে এইটো কেনেকৈ কৰিব পাৰোঁ বা কৰিবলৈ ইচ্ছুক প্ৰকাশ কৰে। আৰু লগতে সেই দেখি আজি 4 বছৰ দেখি আহিছোঁ মই প্ৰায় 40% আজিকালি যুৱক যুৱতী খেতিৰ প্ৰতি বা বিভিন্ন ফাৰ্মিঙৰ প্ৰতি উৎসাহ হৈছে বা এই খেতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হ'ব খুজিছে। আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ বিভিন্ন পাচলি হওক, আপোনাৰ ভোট জলকীয়া বিশেষকৈ ৰাজ্যৰ বহিৰাজ্যলৈ কিন্তু এই মুহূৰ্তত আপুনি পঠাবলৈ সক্ষম হৈছে, কোন কোন ঠাইত আচলতে পঠাইছে? আৰু এটা কথা এই মুহূৰ্তত আপোনাৰ জানিম, যিহেতু আমি জানো যে আপুনি স্নাতক লোৱাৰ পাছতে আপুনি এটা প্ৰতিষ্ঠানত আচলতে কৰ্মৰত হৈছিল, তাৰপাছত কেনেধৰণে পথাৰখনলৈ আচলতে ঘূৰি আহিব? আচলতে প্ৰথমতে মই গ্ৰেজুৱেশ্যন কৰাৰ পিছতে পইচাৰ কাৰণে বেলেগ কাম বিচাৰিলোঁ, চাকৰিও বহুত এপ্লিকেশ্যন কৰিলোঁ কিন্তু চাকৰি ইতিমধ্যে মই পোৱা নহ'ল। কিন্তু তাৰপিছতো মই ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আছিলোঁ, তাত খুব এক বন্ধ পৰিসৰৰ মাজত কাম কৰিবলগীয়া হৈছে, মানসিক চাপ আছিলে আৰু মনে সেয়া কেতিয়াও মনা নাছিলে। আচলতে মনটো খুব খেতিৰ প্ৰতি আগৰ পৰাই আছিলে, কিয়নো মোৰ পৰিয়ালটো কৃষিকেন্দ্ৰিক। তাৰপিছত ভাবিলোঁ যে নাই, মোৰ নিজৰ জেগাত থাকি পেলাই নিজৰ আচল যুদ্ধখন কৰাটোৱে মোৰ বাবে শ্ৰেয় হ'ব, গতিকে মই নিজৰ জেগালৈ ঘূৰি আহিলোঁ। প্ৰথম 2 বছৰ বা 1 বছৰ মোৰ যথেষ্ট কষ্ট হৈছিলে, যথেষ্ট প্ৰত্যাহ্বান মোৰ মুখত থিয় হৈছিলে, গোটেই সমস্ত প্ৰত্যাহ্বানখিনি মই সফলতা বুলি লৈ পেলাই আগবাঢ়ি গৈ আছোঁ। কি হৈছোঁ সেয়া নাজানো, বৰ্তমান কিন্তু চলিব পৰাকৈ নিজৰ কিবা এটা সম্বল গোটাইছোঁ বুলি নিজৰ ওপৰত বিশ্বাস আছে। আকৌ সুধিছোঁ, জীৱনত বহুত সময় এতিয়াও আছে, কি দেখিছা, কিমান সম্ভাৱনা আছে অসমৰ কৃষি ক্ষেত্ৰত, আচলতে কি আহ্বান জনাব আপোনাৰ লগতে আপোনাৰ উঠি অহা প্ৰজন্ম? আচলতে সন্মুখত বহুত ভৱিষ্যতটো দেখি পেলাই কেতিয়াবা প্ৰত্যাহ্বানৰ নিচিনাই লাগে, কিন্তু এনেকুৱা লাগে যে কৰি গ'লে কামৰ আচলতে সফলতা নিশ্চয় পোৱা যাব, মোৰ সেয়া বিশ্বাস। কিন্তু আমাৰ নিজৰ মাটি নাই, বেলেগ বেলেগ মানুহৰ মাটি লীজত লৈ পেলাই আমি খেতি কৰিবলৈ চেষ্টা কৰিছোঁ, এয়াও এক বহুত ডাঙৰ প্ৰত্যাহ্বান। কিন্তু কৰি গৈ আছোঁ, নিজৰ কৰ্ম কৰি গৈ আছোঁ, বেলেগ একো বেলেগ ভবা নাই, আৰু ভাবিছোঁ, আশা কৰিছোঁ ভগৱানে ভাল কৰিব। ধন্যবাদ জনাইছোঁ। আৰু এয়া হৈছে সীমান্ত গগৈ, এজন উঠি অহা যুৱক, আচলতে যিজন যুৱকৰ দুচকুত আচলতে অলে সেউজীয়া সপোন। আৰু এই ভিজুৱেলছ আমি দেখাইছোঁ, এটা অতি ধুনীয়া, ভাল লগা, নান্দনিক দৃশ্য এই মুহূৰ্তত টিয়কৰ এটা গ্ৰাম্যাঞ্চলৰ দৃশ্য। আৰু এই দৃশ্য আচলতে গঢ়ি তুলিছে এজন শিক্ষিত যুৱক, যিজন মই কৈ ভাল পাইছোঁ উচ্চ শিক্ষিত এজন যুৱক, যিজন যুৱকে কিন্তু এই মুহূৰ্তত
চাকৰিৰ পাছত নুৰুৰি এনেধৰণে হাতত কুৰখন লৈ আচলতে নিজৰ বাকৰিখন সেউজীয়া কৰি আচলতে নিজে স্বাৱলম্বী হোৱাৰ হ'বলৈ সক্ষম হৈছে। আৰু এই দৃশ্য আমি এইকাৰণেই দেখাইছোঁ ৰাজ্যৰ প্ৰতিজন উঠি অহা প্ৰজন্মলৈ যে এনেধৰণে আচলতে নিজৰ বাকৰিখন, নিজৰ চোতালখন, নিজৰ বাৰীখনতো যে জীৱন গঢ়িব পাৰে তাৰ এটা সুন্দৰ নিদৰ্শন দেখাইছে এই সীমান্ত গগৈয়ে। এই মোৰ টিয়কৰ পৰা মই অঞ্জন প্ৰকাশ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।